corazón. Por mujeres hay, mato al mal. অসমৰ নাট্য জগতৰ এক ভূটা তৰা, যাৰ অভিনয় চালে হেঁপাহ নপলায়। এক সুকীয়া শৈলী যিয়ে বহন কৰিছিল মৃদুল ভূঞা, ভৱেশ বৰুৱা আদিৰ দৰে পৰাগ শৰ্মাৰ অভিনয়ৰ যি এক সুকীয়া শৈলীয়ে সকলো দৰ্শককে মোহিত কৰি ৰাখিছিল বছৰ বছৰ ধৰি। কিন্তু অকস্মাত তেখেত আমাৰ মাজৰ পৰা গুচি যোৱাত মৰ্মাহত হৈছোঁ। তেখেতৰ এই খালী ঠাই হয়তো কেতিয়াও পূৰণ নহ'ব, আৰু হয়তো কেতিয়াও নক'ব তেওঁ ৰাধা একবাৰ হাঁহি দেনা ঐ। বহুদিনৰ পৰা ভুগি থকা লিভাৰৰ ৰোগৰ বাবে হঠাতে তেওঁ এইদৰে গুচি যাব লগা হ'ল আমাৰ মাজৰ পৰা। ভ্ৰাম্যমান থিয়েটাৰৰ মঞ্চ খালী কৰি, শূন্য কৰি তেওঁ পৰমধামলৈ এইদৰে গতি কৰিলে। তেখেতৰ আত্মাই শান্তি লাভ কৰক। পৰাগ শৰ্মা অসমৰ নাট্য জগতৰ এই সুনাম, এই বিখ্যাত অভিনেতাজনৰ আজি ৰাতি 2 বজাত মৃত্যু হয়। মৃত্যু যদিও শিল্প, মৃত্যু সহজ নহয়, মৃত্যুক সহ্য কৰা সহজ নহয়। সো ফ্ৰেণ্ডছ, ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলত যদি আপোনালোক নতুন তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।